অন্ধকাৰ নামি অহাৰ লগে লগে মই ওলাই আহিলোঁ আজি কীট পতংগৰ সন্ধানত। ৰাতি ঠিক 7:30 বাজিছে আৰু মই আছোহি এখন বাগানৰ মাজত। এই যে ফুটা থকা লোহাৰ ৰেলিংবোৰ দিয়ে গৰু ছাগলী পাৰ নহবলৈ, সৰুতে পিছে এইখন পাৰ হবলৈ মোৰ বৰ ভয় লাগিছিল। বাগানৰ চাৰিওফালে অন্ধকাৰ। সৌ আঁতৰত কিবা এটা আহি থকা যেন দেখি চেৰেংকৈ মাৰিলে বুকুখন মোৰ। ইচ্ছা ৰক্ষা, গাঁৱৰ মানুহে হয় কৃষ্ণ প্ৰভু। মোৰ লগত দত্ত, ঋতু, ধ্ৰুৱ আৰু পংকজো আহিছে। আজি পুৰা কীট পতংগ ধৰিম আৰু ভাজি খাম। ধেত ধেমালি কৰিছো, এইবোৰ এছাইনমেণ্টৰ কাৰণেহে। ইহঁতি পিছে ইতিমধ্যে এটা দুটা বিচাৰি পালে, মোৰহে অহা পলম হ'ল। এইটো টৰ্চ লাইট কাৰ কাৰ ঘৰত আছে বাৰু? আজিকালি বৰকে পাবলৈকে নাই। আগৰ দিনত এইটোৱে চলিছিল, পেটুৱা বেটেৰী তিনিটা লগাই ল'ব লাগে। আজিকালিহে চাৰ্জ দিয়া টৰ্চ আহিল, পিছে এইটো মোক মায়ে দি পঠাইছে। পোহৰৰ বাবে নহয়ও বাঘ ওলালে মূৰত টাকুনকৈ মাৰিবলৈ। নাই নাই, ভুল নুবুজিব দেই, মই 2 নম্বৰটো কৰিবলৈ বহা নাই, পোক পৰুৱা বিচাৰিহে ফুৰিছোঁ। কিন্তু ভয় এটা লাগে, কেনেবাকৈ যদি মোৰ এক্স চৰি মানে দীঘলডাল ওলাই তেতিয়াহে সৰ্বনাশ হ'ব। আন্ধাৰত টৰ্চ মাৰি মাৰি পোক বিচাৰি আছিলোঁ, ঘপককৈ কিবা এটা দেখা পালোঁ। সেইফালে টৰ্চ মাৰিলত দেখা পালোঁ, ধেত এইটো ধ্ৰুৱৰ পোকটো।